हेलो एभ्रिवान মই লক্ষ্যজ্যোতিয়ে আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনোৱাৰ লগতে পোহৰ উৎসৱ দিৱালীৰ শুভেচ্ছা জনাইছো লগতে আজি ভিডিওটো আৰম্ভ কৰিছো আশা ৰাখিছো আপোনালোকে ভিডিওটো চাই ভাল পাব যি পাৰো দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক ঘৰত যিয়ে উৎসৱ না হক লাগিলে সদায় কিবা এটা মানে ঘৰত বনাবলৈ মন যায় ময়ো তেনেদৰে কিবা কিবি বনালো আৰু আজি কেইটামান নানখাতাই বনাইছিলো ভাবিছো ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰো আশা ৰাখিছো আপোনালোকে ৰেচিপি ভিডিওটো চাই ভাল পাব আৰু কি কৰো যিমান পাৰো আৰু আপোনালোকক দেখুৱাবলৈ চাম আশা ৰাখিছো আপোনালোকে ভিডিওটো শেষলৈকে চাব আৰু যদি মোৰ চেনেলটো কোনোবাই নতুনকৈ চাই আছে সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে কাষতে থকা বেল আইকনটো টিপি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিওৰ নটিফিকেশন সমূহ পাই থাকিব তেতিয়া হলে ৰেচিপিটো ষ্টাৰ্ট কৰো ন প্ৰথমতে বনাই মেলি লওঁ তাৰ পিছত কি হয় দেখুৱাম আৰু আজি মানে নানখাতাই মই ময়দা দি নবনাও আটা দি বনাম তাৰ কাৰণে মই প্ৰয়োজনীয় বস্তুসমূহ লৈ লৈছো ইয়াত এতিয়া মই লৈছো প্ৰথমতে ঘি 2 চামুচ ঘি ললো 1 চামুচ বাটাৰ ঘি আৰু বাটাৰ নিদিলেও হয় অকল ৰিফাইন অইল দিও বনাব পাৰে কিন্তু মই অকমান ঘি আৰু বাটাৰ দি দিছো ফ্লেভাৰটো আহিলে ভাল লাগিব তাৰ পিছত লৈছো মানে এই সৰু বাটি কেইটাৰে মেজাৰমেন্ট লৈছো মানে 1 কাপ এক কাপ নহয় আৰু 1 কাপ আধা কাপ নাৰিকলৰ গুৰি লৈছো আৰু এইটো বাটিয়ে মানে 1/2 কাপ আটা লৈছো তাৰপিছত আৰু 1/2 বাটি আৰু আটা লৈছো ইয়াৰ কাৰণে প্ৰয়োজনীয় বস্তু কিটা হৈছে এই কিটা বাটিয়ে দি মই মেজাৰমেন্ট লৈছো এই সৰু বাটিটোৱেদি এবাটি চেনি পিসা লৈছো গুৰি কৰি লৈছো মানে তাৰপিছত আধা বাটি নাৰিকলৰ গুৰি লৈছো আৰু সেই একেটা বাটিয়ে দি 1/2 বাটি মানে আৰু আটা লৈছো মানে আৰু বাদাম কেইটা মই ডেকোৰেশনৰ কাৰণে লৈছো আৰু প্ৰয়োজন অনুসৰি ৰিফাইন দিম প্ৰয়োজন অনুসৰি মানে এটো বাটিয়ে দি এবাটি মই ৰিফাইন অইল ইউজ কৰিম ইয়াত এতিয়া মই প্ৰথমতে ঘি 2 চামুচ আৰু বাটাৰ চামুচ ভালকৈ মিক্স কৰি লৈছো তাৰ পিছত তাতে পিসা চেনিখিনি দি দিছো অকমান মিলাই লৈছো আৰু তাৰ পিছত এতিয়া দেখছে নহয় অইল দি দিম ইয়াত তাৰ পিছত ভালকৈ মানে ধুনীয়াকৈ মিক্স কৰি লম আৰু আপুনি যিমানে ভালকৈ মিক্স কৰে সিমানে ভাল মানে ধুনীয়াকৈ মিক্স কৰি লব অলপ বগা বগা নিচিনা হৈ যোৱালৈকে মানে ৰংটো চেঞ্জ হোৱালৈকে মিক্স কৰিব যিমানে ফেটিব মানে হিমানে অলপ বগা টাইপৰ হৈ আহিব এ দেখিছে নহয় অলপ কালাৰটো চেঞ্জ হৈছে তেনেদৰে অলপ সময় ফেটি লব ইয়াত মই এচুকুটমান নিমখ দিছিলো মানে একদম কম কৈ আৰু অকনমান আৰু এতিয়া এই মিক্সনখিনি অলপ কৈ আটা দি যাম একেলগতে গুটিখিনি দি নিদিব অলপ কৈ দিব কাৰণ অলপ পৰিমাণটো কম বেছি হ'ব পাৰে ন ইয়াত পিছত তেল বা ঘি ইউজ কৰিবলৈ ভাল নহব হেতু কাৰণে কমকৈ দি চাব যিমানখিনিলৈকে প্ৰয়োজন হয় সিমানখিনিলৈকে দিব আৰু হাত ইউজ কৰিলে বেছি ভাল হয় মানে চামুচেদি ইমান এটা নহয় আৰু হেতু কাৰণে মই হাতে ইউজ কৰিছো মাজতে আপুনি লাৰু কৰি চাব মানে টেক্সচাৰটো এনেকুৱা হ'ব লাগে মানে লাৰুটো যেতিয়া মানে বিস্কুটৰ শেপটো যেতিয়া আপুনি দিব মানে তেতিয়া হেঁচাটো দিওতে মানে ফাটি যাব নালাগে আৰু লাৰুটো মানে হেনুকা টাইপৰ
হোৱালৈকে মানে ধুনীয়াকৈ মিক্স কৰি ল'ব আৰু এয়া মোৰ দৌৰটো ধুনীয়াকৈ জোখত হৈ গ'ল মানে ফাটি যোৱা নাই আৰু মুঠতে ফাটি যাব নালাগে কাৰণ ফাটি গ'লে মানে আগতে যদি ফাটি যায় তেতিয়া এনেও বেক হোৱাৰ পিছত অলপ ক্ৰেক হয়ে মানে আৰু ক্ৰেক হ'লেহে ভাল লাগে মানে সেইকাৰণে ক্ৰেক মানে শ্বেপটো দিওঁতে ক্ৰেক হ'ব নালাগে আৰু তাৰপিছত যেতিয়া অকণমানটো ওপৰত হ'বই ন বেক হোৱাৰ পিছত সেইটো কাৰণে এতিয়া মই এটা এটাকৈ ধুনীয়াকৈ গোটেইখিনি শ্বেপ দি ল'ম আৰু এয়া মোৰ শ্বেপ দি হৈছেগৈ আৰু হ'লেই আৰু মানে আনফালে মই অভেনটো 180 ডিগ্ৰীত প্ৰিহিটৰ কাৰণে 10 মিনিট সময় ৰাখি থৈছিলোঁ আৰু এতিয়া প্ৰিহিট হৈ গ'ল 10 মিনিট সময় হৈ গ'ল আৰু ট্ৰেকেইখন এতিয়া লাহেকৈ ভৰাই দিম 180 ডিগ্ৰীত একচুৱেলি 10 মিনিটছত হৈ যায় মই অলপ টেম্পাৰেচাৰটো কমাই দিছোঁ 170 ডিগ্ৰী কৰি 20 মিনিটছৰ কাৰণে ৰাখি দিলোঁ মই 170 ডিগ্ৰীত 20 মিনিটছৰ কাৰণে ৰাখি দিছোঁ মিনিটছ হৈ গ'ল আৰু আমাৰ বিস্কুট মানে নানখাটাইও ৰেডি এনে ক'বলৈ গ'লে মানে ঘৰত বনোৱা বিস্কুট চাওকচোন তলফালেও মানে ধুনীয়াকৈ হৈ গৈছে আৰু অলপ দেখিছে বেক হোৱাৰ পিছত অলপ ক্ৰেক আহি গৈছে আহি যায় সেইকাৰণে মানে শ্বেপ দিওঁতে ক্ৰেক হ'ব নালাগে তেতিয়া মানে বিস্কুটৰ শ্ব'টো নাইকিয়া হৈ যায়গৈ আৰু
আমাৰ নানকাটাই বনাই মেলি হৈ গ'ল। এতিয়া চাওঁগৈ বাহিৰত লাইট কেনেকৈ জ্বলিছে। কালি অকণমান আধা দেখাইছিলোঁ আগৰ ভিডিঅ'টোত, কমপ্লিট হোৱা নাছিলে। এতিয়া চাওঁগৈ আৰু কমপ্লিট হ'লগৈ বাৰু লগাই মেলি। এখন মানে এইখন বুলি কৈছোঁ আৰু লাইট মানে কি হয় LED লাইট আছিলে, তাৰপিছত এওঁ মানে তেনেকৈ লগাবলৈ ভাল নহয়, সেইকাৰণে নিজেই মানে আইডিয়া কৰি এনেকৈ দেখিছে নহয় কাটি কাটি মানে আকৌ কি কৰা বুলি কয় জানো, সেইটো মই ইমান ভালকৈ নাজানো, জইন কৰি কৰি মানে তাৰপিছত কানেকশ্যন কৰিলে আৰু এনেকুৱা হ'ল। এতিয়া দেখিবলৈ ভাল লাগিছে, মানে এনেকুৱা হ'লত ভাল লাগিছে। আৰু তেনেকৈ প্লেইনকৈ মানে লাইনকৈ লগাই থ'লে ইমান ভাল নালাগে। তাৰপিছত এনেকৈ লগালে, নিজেই লগালে। ৰাতি মানে কি ক'ম 2টা বজালৈকে, আৰু মই যোগালি আছোঁৱে মানে মই নহ'লে নহয়ে মানে, যিয়ে নকওক লাগিলে বস্তু আনি দিয়া মানুহজনী ময়ে আৰু। ইটো লাগে সিটো লাগে আনি দিয়া আৰু মানে 2টা বাজি গ'লগৈ ৰাতি। ডিউটিৰ পৰা আহি এওঁ মানে এইটো বনালে, এইটো ঠিক কৰিলে। তাৰপিছত ৰাতিপুৱা লগালে আৰু এতিয়া আকৌ ডিউটি গ'লগৈ বাৰু। আমি কাষৰ দাদাহঁতৰ লগতে আৰু অকণমান, যিহেতু বৰষুণ এইবাৰ দেৱালী লাইট চাইটো ইমান লগোৱা হোৱা নাই, চাকি জ্বলাবলৈ নহ'লে, বাহিৰত চাকি জ্বলালে ভাল লাগে, সেইকাৰণে এওঁ লাইটখিনিকে লগাই থৈ গ'ল। আৰু আকৌ মৰ্ণিং ডিউটিও আছিলে, ইভিনিং ডিউটি আছিলে, সেইকাৰণে ডিউটি গ'লগৈ। এই কাষৰ দাদাহঁতৰ লগতে চিকু, দেহাৰ চিকু বা অকণমান ফুলজাৰি চুলজাৰি এনেকৈ জ্বলালোঁ আৰু ইও ভাল পালে মানে। বেছি ডাঙৰ আছিলে জ্বলিব। এইটো চোৱা বেবি, এইটো চোৱা। এনেকৈ গ'ল আৰু আমাৰ দিৱালী। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি ভাল পাইছে জনাব মোক কমেণ্ট কৰি, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলিও পুনৰবাৰ কৈছোঁ। তেনেহ'লে আজিলৈ আহোঁ আৰু নতুন এটা ভিডিঅ' লৈ অহাৰ আশাৰে। বাই।